নমস্কার বন্ধু বান্ধবী সকল, আজি মই এই ভিডিওত কি আলোচনা কৰিবলৈ বিচাৰিছোঁ আপোনালোকে থাম্বনেইল দেখি পেলাই গম পাইছে। গতিকে দেরি নকৰি আৰম্ভ কৰোঁ ভিডিওটো, আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। প্ৰথম প্ৰশ্নটো হ'ল, অসমৰ প্ৰথমখন মুক্ত বিশ্ববিদ্যালয়খনৰ নাম কি, ই কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল, এনেকুৱা ধৰণৰ আহিব পাৰে। যে উত্তৰটো হ'ল, অসমৰ প্ৰথমখন মুক্ত বিশ্ববিদ্যালয়খনৰ নাম হ'ল কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়। ই 2007 চনত প্ৰতিষ্ঠা কৰা হয় বা স্থাপন কৰা হয়। দুই নম্বৰ প্ৰশ্নটো হ'ল, ভাৰতৰ প্ৰথমখন মুক্ত বিশ্ববিদ্যালয়খনৰ নাম কি, ই কেতিয়া প্ৰতিষ্ঠা কৰা হয়। উত্তৰটো হ'ল, ভাৰতৰ প্ৰথমখন মুক্ত বিশ্ববিদ্যালয়খনৰ নাম হ'ল আম্বেদকাৰ অন্ধ্ৰপ্ৰদেশ মুক্ত বিশ্ববিদ্যালয়। আম্বেদকাৰ অন্ধ্ৰপ্ৰদেশ মুক্ত বিশ্ববিদ্যালয় ই 1882 চনত স্থাপন কৰা হয়। তিনি নম্বৰ প্ৰশ্নটো হ'ল, মুক্ত শিক্ষাৰ সুবিধা আৰু অসুবিধাসমূহ আলোচনা কৰা। চাৰি নম্বৰ প্ৰশ্নটো হ'ল, মুক্ত বিশ্ববিদ্যালয় স্থাপনৰ দুটা উদ্দেশ্য উল্লেখ কৰা। উত্তৰটো হ'ল, প্ৰথমটো যে সমাজত পিছপৰি ৰৈ যোৱা ব্যক্তিসকলক শিক্ষা লাভৰ বিশেষ সুযোগ দান কৰা। দ্বিতীয়টো হ'ল, কম সময়তে অধিক সংখ্যক লোকক কাৰিকৰী আৰু বৃত্তিমূলক শিক্ষা লাভৰ সুযোগ দিয়া। থেংক ইউ।